আমাৰ লগত থাকি আমাৰ লগত থিয় হৈ পেলাই বড়ো জনগোষ্ঠীৰ বড়ো জাতিৰ যিখিনি ৰাজনৈতিক অধিকাৰ সামাজিক অধিকাৰৰ ক্ষেত্ৰত মাত মাতি আহিছে আৰু তেওঁলোকে আমাৰ হৈ পেলাই যথেষ্ট কষ্ট তেওঁলোকে ল'ব লগা হৈছে। তো ইয়াৰ কাৰণে সিজনে সিজনক বা এটা জাতিয়ে আন জাতিক সদায় সহায় কৰি আহিছোঁ আৰু ইয়াৰ কাৰণে গোৰ্খাসকলৰ যিবোৰ যিমানবোৰ সমস্যা আছে এই সমস্যাবিলাক সমাধান হ'ব লাগে। এই ক্ষেত্ৰত অসম চৰকাৰে হওক বা আন আন চৰকাৰে হওক আমি সদায় দাবী জনাই আহিছোঁ আৰু আগতেও আমি এই ক্ষেত্ৰত ঐক্যবদ্ধভাৱে আমি কাম কৰোঁ। নিখিল বড়ো ছাত্ৰ সন্থাই আকচু বিটিয়া ৰিজনৰ লগত সদায় আমি সম্বন্ধ ৰাখি আহিছোঁ, কেন্দ্ৰীয় কমিটিৰ লগত আমি সম্বন্ধ ৰাখি আহিছোঁ আৰু এই ক্ষেত্ৰত ভূমি আৰু সামাজিক সমস্যাৰ ক্ষেত্ৰত সমাধানৰ ক্ষেত্ৰত বৰ্তমানৰ প্ৰমোদ বড়ো চৰকাৰক আমি সদায় কৈ আহিছোঁ আৰু তেখেতসকলে এই সমস্যাবিলাকক সমাধানৰ কাৰণে মীমাংসাৰ কাৰণে সদায় আগভাগ লৈ আহিছে আৰু ইয়াৰ কাৰণে মই স্পষ্টকৈ ক'ম যে ট্ৰাইবেল বেলেণ্ড ব্লকত যি পুৰণা কালৰ পৰা অধিকাৰ দিছে সেই অধিকাৰ সদায় বাহাল আছে, এতিয়াও বাহাল আছে। গোৰ্খাসকল প্ৰটেক্টেড ক্লাছ হয় আৰু এই ক্ষেত্ৰত আগলৈকে যিমানবোৰ মাটি আৰু ভূমিৰ সমস্যা আছে বা ভূমি যিহেতু বেলেগ বেলেগ কেটেগৰীত আছে ভূমিৰ কিছুমান জটিল কিছুমান সমস্যা সেই সমস্যাবিলাক মীমাংসা কৰাত অফিচিয়েলি আৰু বিভিন্ন ক্ষেত্ৰত যিহেতু চাব লগা হয় এই ক্ষেত্ৰত তেওঁলোকেও যথেষ্ট সময় লৈছে আৰু ইয়াৰ কাৰণে ই অঞ্চলত বসবাস কৰা এই জাতিটোক কি ধৰণে সমস্যা সমাধান কৰিব পাৰোঁ এই ক্ষেত্ৰত এফচু আৰু আকচু আমি যৌথভাৱে মাত মাতিম, যৌথভাৱে আমি কাম কৰি যাম। কোনো কাৰণত যাতে বঞ্চিত ফিল নহয় তাৰ কাৰণে আমি সদায় মাত মাতিম, সেই কথাকে মই স্পষ্ট সহকাৰে কৈছোঁ। ধন্যবাদ।